তো এয়া আমি ফাইনালি আহি পালো ঘৰ, এয়া শ্বপিং, এয়া এদিন চাকৰি কৰি তোমাক এদিনাখন এনেকে গিফট কৰিব বুলি। হেল্ল' গাইজ, গুড মৰ্ণিং। তো আমি ৰাতিপুৱা উঠি এতিয়া কিবা কিবি কৰি এনেকে আছোঁ আৰু এইজনী আমাৰ মানে এয়া লগৰ ঘৰৰ ছোৱালী ন, কি নাম তোমাৰ? মাহিদা। তো তাইৰ নাম হ'ল মাহিদা। তাই আহি মোক মানে ইমান কথা কয়, মানে মোক সুধিছে আপুনি কালি আহিছে, কালি আহিছে যদি মই আপোনাক কিয় দেখা নাই, মইতো কালি আপোনালোকৰ ঘৰত আহিছিলোঁ, এনেকৈ কৈছে। এয়া ইফতাৰ কৰাৰ সময়ত আহিছিলে, বাহিৰৰ পৰা আমাক কিবা কিবি দিলে এনেকৈ। ঠিক আছে, বলক আজি ব্লগটো ধুনীয়াকৈ আৰম্ভ কৰি দিওঁ। হেল্ল' নমস্কাৰ, আচলাম লোকক, মই ৰূপালী, আপোনালোক সকলোকে আমাৰ নতুন ব্লগত স্বাগতম জনাইছোঁ। তো আজি যাম আমি জাকিৰোড, মই আৰু মিষ্টাৰে যদি চাৰিচকীয়া লৈ আহিলোঁ হয় তেতিয়া ভণ্টি দুইটাকো লগত লৈ যাব পাৰিলোঁ, কিন্তু মই আৰু মিষ্টাৰে যাম আজি। আমাৰ আগফালটো সন্মুখত বিলত এতিয়া বৰ্তমান ইমান পানী নাই, শুকাই শুকাই আছে। এফালে আমাৰ গাঁৱলীয়া ঘৰৰ হেৰি আৰু এয়া কি কয় খেৰৰ পুঞ্জি ৰাস্তাৰ, আমাৰ গাঁৱৰ প্ৰথম ঘৰটোৱে আমাৰ আছিলে, কিন্তু এতিয়া আৰু এটা ঘৰ বনাইছে, এইয়া দেখিছে যে এইটো যে এইটো এঘৰ মানুহ নতুন বহিছে। তো এতিয়া আমি ছেকেণ্ড আৰু। তো এয়া মই গা পা ধুই ল'লোঁ আৰু এয়া চাক ভণ্টি এতিয়া টোপনি পঠা নাই, দৰ্জা মৰা আছে, দহটালৈকে হৈ আছে আৰু মিষ্টাৰে এতিয়া গা ধুবলৈ বাকী আছে। একচুৱেলি মই মূৰ ধুই দিলোঁ, তো চুলি অকণমান মানে হেৰি হৈ আছে, তো চুলিখিনি শুকালে, তাৰপিছত যাম আৰু। মিষ্টাৰে এতিয়া ধোৱা নাই। তো এয়া মই ৰেডি হ'লোঁ আৰু এতিয়া আমি গৈ আছোঁ জাগিৰোডত। একচুৱেলি ঈদৰ আগত এনেকৈ মানে মাৰ ঘৰত চাগে অহা নহ'ব, কাৰণ স্কুল খোলা হ'ব সোমবাৰৰ পৰা, তাৰপিছত এনেকৈ স্কুল কৰিব লাগিব। তো ভাবিছোঁ নিজৰ গেলাৰীৰে মা দেউতাৰ কাৰণে কিবা এটা কিনি থৈ যাওঁ, মানে কিবা এটা গিফ্ট দি থৈ যাওঁ আৰু সেইটো কাৰণে মানে গৈ আছোঁ আমি জাগিৰোডত। একচুৱেলি আহোঁতেই কিনিম বুলি ভাবিছিলোঁ মৰিগাঁৱৰ পৰা, কিন্তু বিহুৰ কাৰণে দোকানবোৰ ইমান খোলা নাছিলে, বন্ধ আছিলে, তাৰপিছত আৰু মৰিগাঁৱত এনেকৈ কিনা নহ'লে। এতিয়া আমি গৈ আছোঁ জাগিৰোডত, চাওঁ কি হয়, খোলা থাকিব চাগে জাগিৰোডত। তো মই আৰু মিষ্টাৰ গৈ আছোঁ আমাৰ বাবাৰ কাৰণে আৰু ভণ্টি চবকে সুধিছোঁ, চবৰে কৈছে নালাগে, মই মানে বহুত জোৰ কৈছে নালাগে নালাগে বুলি মানে এনেকৈ ক'লোঁ, কৈছে মই কৈছোঁ নহয় মোৰ পইচাৰে তোমালোকক প্ৰথমবাৰ কিবা এটা দিম। একচুৱেলি মই আমাক মোৰ ফাৰ্ষ্ট চেলাৰীৰ পইচা দিছিলোঁ তেতিয়া আমাৰ নল'লে, তেতিয়া মানে আহি দিছিলোঁ আমাৰ লৈছে, তাৰপিছত যাওঁতে আকৌ সেইখিনি মোকেই দি দিছে। তো সেনেকৈ ভাবিছোঁ পইচাটো এইবাৰ নিদিওঁ, এইবাৰ চিধা মানে কিবা এটা বস্তু ঈদৰ কাৰণে গিফ্ট কৰিম। এইটো ভাল পাইছে নাই আমি, এইটো আমাৰ পাহাৰ, বহা পাহাৰ, এইটো হ'ল বুঢ়াবুঢ়ী পাহাৰ, এইটো আমাৰ বহা পাহাৰ। তো এয়া আমি ফাইনেলি আহি পালোঁ ঘৰ, এয়া শ্বপিং, এয়া তাত আছে পলিনকেইটা লৈ আহা। গৰম মানে গাটো কোনো পানী নাই। তো আমি আহি অকণ সময় ৰেষ্ট কৰিলোঁ আৰু ইফালে মানুহজনে শুই আছে। তো বোলো কেতিয়া যাওঁ পাকঘৰত, আমাৰ ইফতাৰ বনাই আছে, কি কি বনাব আপোনালোকক দেখাম, আৰু আজি মই এটা ৰেচিপি বনাম, ডেজাৰ্ট এটা বনাম, তো সেইটো আপোনালোকক দেখাম, আৰু কি কি শ্বপিং কৰিছোঁ সেইখিনি মই আপোনালোকক সন্ধিয়ামানতে দেখাম, ইফতাৰ খুলি মেলি তাৰপিছত দেখাম। আৰু আমাৰ কাৰণে এনেই মই আগতে কিবা কিবি কিনিছোঁ, কিন্তু মোৰ পইচাৰে নহয়, এইবাৰ ফাৰ্ষ্ট মোৰ পইচাৰে কিবা এটা কিনিছোঁ। তো আমাক সুধিম আমাৰ কেনেকুৱা লাগিছে, আপোনালোকে চাব। আৰু এইফালে দেখিছে আজি মই বনাইছোঁ এটা ডেজাৰ্ট, আজি ফাৰ্ষ্ট টাইম বনাইছোঁ, মই কেতিয়া বনাই পোৱা নাই। আৰু এইফালে ব্ৰেড এনেকৈ কাটি লৈছোঁ, এটা ব্ৰেডৰ চাৰি টুকুৰা বনাই লৈছোঁ এয়া। আৰু এইফালে মই গাখীৰ উতলাই আছোঁ, ব্ৰেডখিনি ধুনীয়াকৈ ফ্ৰাই কৰিলোঁ তেলত, এয়া দেখিছে ৰিফাইন তেলত ফ্ৰাই কৰিব লাগে, নহ'লে মিঠাতেলত ফ্ৰাই কৰিলে গোন্ধাব। আৰু এইফালে সোৱাদ অনুসৰি চেনি দি দিছোঁ, আপোনালোকৰ যিমান পচন্দ হয় সিমান দি দিব। আৰু এয়া কাষ্টাৰ্ড পাউডাৰ, একচুৱেলি আজি মই এইটো ফাৰ্ষ্ট বনাইছোঁ, তো কেনেকুৱা হয় আপোনালোকক দেখাম আৰু।
তিনি চামুচমান দি দিছোঁ। এনেকৈ প্ৰথমতে আগতে মানে এনেকৈ বনাই ল'ব লাগে, নহ'লে লাম্পচ থাকি যাব পাৰে। তো এয়া মিলাই লৈছোঁ লাহে লাহে, মানে ভণ্টিয়ে লৰাই আছে, মই ওপৰত দি দিছোঁ। আৰু এয়া এতিয়া ধুনীয়া ধুনীয়াকৈ গাখীৰত এনেকৈ দি লৈছোঁ। একচুৱেলি পাত্ৰটো সৰু আছিলে, তাৰপিছত তেনেকৈ ট্ৰে এটাত ছাৰ্ভ কৰিছোঁ আৰু ধুনীয়াকৈ গাৰ্নিছ কৰি আছোঁ। যি যি থাকে ড্ৰাই ফ্ৰুট আপোনালোকে দিব পাৰে, বাদাম পিস্তা কিবা কিবি কাজু। তো মোৰ ওচৰত যিকেইটা আছিলে, মানে মাৰ্কত যিকেইটা আছিলে সেইকেইটাই দিছোঁ। আৰু এয়া এতিয়া ছাৰ্ভ কৰা হৈ গ'ল। এয়া চাওক, এফালে মাংস পোলাও হৈ গ'ল আৰু আমাৰ মোক বনাব গ'লেতো মই বনাইছোঁ এইটো, সেইটো কাৰণে আপোনালোকক দেখালোঁ। আৰু ডিজাৰ্টো মই বনাইছোঁ। একচুৱেলি আজি আমাৰ ক'লে মই বনাবলৈ, এইটো বনালোঁ আৰু মোৰ ষ্টাইলত। মই ইফতাৰ বনাই থৈলোঁ, যিখিনি মই বনাব পাৰিলোঁ, আৰু বাকীখিনি আমাৰ ৰেডি কৰি আছে কিবা কিবি। আৰু এচাক কি খবৰ, এইটো কোনটো ডাঙৰ কোনটো সৰু আপোনালোকে কওকচোন, গেছ কৰক, তাৰপিছত মই কৈ দিম। এইজনী ডাঙৰ, এইজনী সৰু, ন কি নাম তোমাৰ, কৈ দিয়া কৈ দিয়া, তোমাৰ নাম কৈ দিয়া। এইজনীক ল'ৰা ল'ৰা যেন লাগিছে, ল'ৰা নহয় ছোৱালী। চাচোন চুলিকেইটা, হেয়াৰ কাট। ইহঁতৰ ঘৰ এইটো, আমাৰ লগত, মানে আমাৰ লগৰ ঘৰৰ যে আমাৰ ঘৰত আহি থাকে, জেনীৰ লগত খেলি থাকে ন, জেনী খালি মোৰ এইফালে এফালে গৈ, কেমেৰা আগত নাই, কেমেৰাৰ পিছত গৈ আছে। হা কি হৈছে, দেখিছিলা নেকি মোক, দেখিছিলা, এতিয়া মাত নিদিয়ে। উফ কি শান্তি, এইডোখৰত আহিলে বহুত শান্তি লাগে। চাৰিওফালে চাওক, একদম ধুনীয়া গ্ৰীনাৰী। এয়া আমাৰ ধান খেতি, এয়া ইয়াৰ পৰা লৈ একদম সেই গাঁও, আমাৰ মানে গাঁৱৰ পাছফালে যে, ইয়াৰ পৰা লৈ তালৈকে আমাৰ চব। আৰু আছে আমাৰ পৰ্ণগৰ য'ত আছিলে, তাত অকণমানি আছে আমাৰ খেতি, তাৰপিছত আছে আৰু ক'ৰবাত ক'ৰবাত খেতি, ময়ে নাজানো আমাৰ ক'ত খেতি খেতি ধান খেতি আছে, খেতি খেতি বোলে। ইফালে মিষ্টাৰ বহি আই পি এল চাই আছে, আৰু সেয়া চাওক মোৰ আব্বা, আৰু সেয়া মোৰ আব্বা গৰু হেৰি কৰি আছে, এয়া চাওক গৰু লৈ গৈ আছে। মানে এতিয়া টাইম হৈছে নহয় গৰুকেইটাক পানী খুৱাই গোহালিত উঠাই দিব। মানে আমাৰ গৰু একদম, মই জন্ম হোৱাৰ আগতে মোৰ ককা, তাৰপিছত এনেকৈ বহুত আগৰ পৰা আমাৰ গৰু, আগতে বলদ গৰু, গাই গৰু সেইবিলাক থাকে যে ডাঙৰ ডাঙৰ সেইবিলাক, তাৰপিছত এনেকৈ গা এনেকৈ মানে গৰু পৰম্পৰাটো ৰক্ষা কৰিলে। আৰু আমাৰ ঘৰত বৰ্তমানলৈকে গৰু আছে, মই জন্ম হৈ দেখা নাই যে আমাৰ ঘৰত গৰু নাই, একদম সৰুৰ পৰা চাই আছোঁ গৰু। আমি কিনা গাখীৰ কেতিয়াও খাই পোৱা নাই, বাছে হাজবেণ্ডৰ ঘৰত যায়হে আমি কিনি কিনি গাখীৰ খাব লাগে। এইটো ক'ত ভাল, পানী দিয়া গাখীৰবিলাক খাব লাগে। কেনেকৈ পানী খাই আছে চাক চাক চাক, ক'ৰ পৰা ফেনটো অফ কৰি লৈছোঁ, নহ'লে আকৌ ছাউণ্ড আহি থাকিব। তো এতিয়া মই আছোঁ মোৰ আমাৰ বা ৰুমত, এইটো মোৰ আমাৰ বা ৰুম। তো এতিয়া ইয়াতে বহি কি কি শ্বপিং কৰিছোঁ সেইখিনি আপোনালোকৰ লগত দেখাম। আৰু আমাক মাতি লৈ আহোঁ, আমা তো আমাৰ এফালে মানে ফোনত লাগি আছে, তো আমাৰ আহি আছে। তো এয়া ইয়াতে শ্বপিংকেইটা আছে। তো জেনীৰ কাৰণে কি লৈছোঁ, মানে জেনী কৈ দিছিলে কি আনিব লাগে, হয় নহয়, একদম কম মানে মোৰ বস্তু পইচাতহে আনিছোঁ। তো যিয়ে আনিছোঁ তহঁতে সেইটো বদনাম ক'ব নোৱাৰিবি, হয় নহয়। তো প্ৰথমতে আমাৰ ভা ফেন দিব নালাগে, ফেন দিলে হেৰি ছাউণ্ড কোৱালিটি হেৰি হয়। তো প্ৰথমতে ভাবিছিলোঁ আমাৰ পৰা কাৰণে, তাৰপিছত জেনীৰ কাৰণে লৈ আহিলোঁ ন, এইটো তোমাৰ এটা টপ। তো জেনী একচুৱেলি খুলি চাইছিলে, আগতে চবেই চোৱা চি হৈ গ'ল, এতিয়া মানে এনেকৈ দেখাইছে, এতিয়া চবৰ মানে কেমেৰাৰ আগত চবেই আকৌ ৰিয়েকশ্যন দিব লাগিব। দিয়া কেনেকুৱা লাগিছে, ভাল লাগিছে, এইটো স্কাৰ্টটো ধুনীয়াকৈ মেলি দেখাই দিয়া, মই বেক কেমেৰা দিছোঁ ৰ'ব। এয়া হ'ল জেনীৰ স্কাৰ্ট, ধুনীয়াকৈ মেলি দেখাই দিয়া। এয়া এইটো হ'ল জেনীৰ স্কাৰ্ট, আৰু এইটো লং স্কাৰ্ট, আৰু টপটো মেলি দেখাই দিয়া। জেনী কৈছিলে টি শ্বাৰ্টৰ নিচিনা টপ আনিবলৈ, তো সেইটো কাৰণে এনেকৈ টপ আনিছোঁ। আৰু তাই টিউশ্যন কৰে যে, কৈ আছিলে এইবিলাক টপ পিন্ধি যাব টিউশ্যনত বোলে, সেইটো কাৰণে যাওঁতে কৈ দিছিলে। তো এইটো জেনীৰ টপ আৰু স্কাৰ্ট, দিয়া এইকেইটা এতিয়া থৈ দিয়া। কেনেকুৱা লাগিছে তোমাক, তোমাৰ ভাল লাগিছে এইটোৱে আৰু, কেনেকুৱা লাগিছে আপোনালোকে জনাব। তাৰপিছত এইটো মোৰ আমাৰ
শাড়ী, এইটো তাঁতৰ শাড়ী বুলি কয়। তো আমি বেংগলী মানুহে বেছিভাগ এইবিলাক কাপোৰ পিন্ধোঁ, আৰু এয়া আমাৰ মানে আজিকালি শাড়ী নিপিন্ধে, তাঁতৰ কাপোৰ পিন্ধি মানে ফুৰিব চুৰিব যায় আৰু। তো আমাক এইটো গিফ্ট লোৱা মা, এইটো তোমাৰ ছোৱালীৰ দৰমহাৰে ফাৰ্ষ্ট দৰমহাৰে ফাৰ্ষ্ট নহয় মানে দৰমহাৰে কিনিলোঁ, ফাৰ্ষ্ট দৰমহাৰ তেতিয়া আমাক দিছিলোঁ, নল'লে আৰু। তো তোমাৰ ছোৱালীৰ দৰমহা পইচাৰে তোমাক শাড়ী কিনিছে, কেনেকুৱা লাগিছে? বেছি ভাল লাগিছে নে কম ভাল লাগিছে? বহুত ভাল লাগিছে ন? তো আম্মা মানে বহুত বগা আছিলে আগতে, এতিয়া কাম চাম কৰি একদম ক'লা পৰি গ'ল, মুঠকৈ বহুত বগা আছিলে, একদম ৰঙা বগা আছিলে। তো মুখখন মই ইমান নেদেখা আৰু, আমাৰ বেছি লাজ কৰে যে। তো সেইটো কাৰণে হালধীয়া ৰংটো আমাৰ মানে আমাৰ গাত বেছি মেটছ কৰে, যাৰ কাৰণে মই মানে কমেই পাওঁ, মোৰো ফেভৰেট হালধীয়া ৰং। আৰু ইয়াত এটা পিন্ধি আছে, এইটো তাঁতৰে হয় কিবাকিবি অকণমান আৰু এনেকৈ। তো আম্মাই ভাল পায় মানে তাঁতৰ শাড়ীবিলাক, সেইটো কাৰণে আমাক এতিয়া আমাৰ ফেচ দেখা, ভালকৈ ভালকৈ হেৰি কৰি দিয়া কাপোৰটো, মোৰা কাপোৰটো ভালকৈ লোৱা। এয়া মোৰ ধুনীয়া আম্মা। একচুৱেলি আমাৰ ঘৰত লাইটৰ অকণ প্ৰব্লেম আছে, যাৰ কাৰণে ধুনীয়া মানুহকো ক'লা দেখা গৈছে। তো মানুহজনী বহুত ধুনীয়া, আপোনালোকে ভাবিব পাৰে ক'লা নহয় ক'লা, বহুত ধুনীয়া, অফ কেমেৰা দেখিলে বহুত ধুনীয়া লাগে। এতিয়া মানে এজ হৈছে যে, তো সেইটো কাৰণে এনেকৈ দেখা যায় ন আম্মা। এতিয়া এনেকৈ লোৱা, এনেকৈ লোৱা, এতিয়া এনেকুৱা লোৱা, এনেকুৱা লোৱা, এয়া কেনেকুৱা লাগিছে আমাৰ? তুমি কেতিয়াবা ভাবিছিলা নে তোমাৰ ছোৱালীয়ে মানে এনেকৈ এদিন চাকৰি কৰি তোমাক এদিন এখন এনেকৈ গিফ্ট কৰিব বুলি ভাবিছিলা? ভাবিছিলোঁ, মইতো ইমান মানে হেৰি নাছিলোঁ, লিখা পঢ়া চোকা নাছিলোঁ। তো আৰু এয়া ভণ্টিৰ কাৰণে একুৱালাইটৰ চেণ্ডেল, ফ্লেট চেণ্ডেল আনিব কৈছিলে। মোৰ এযোৰ ফ্লেট আছে যে, এইযোৰ চাই কৈছে বহুত পচন্দ হৈছে মোৰ কাৰণে, এনে আনিবা এযোৰ। তো এতিয়া তাই মানে কলেজত এক্সাম হৈ আছে, তো তাইৰ কাৰণে ক'লে কলেজত পিন্ধি যাব কাৰণে এযোৰ ফ্লেট, তো সেইটো কাৰণে ফ্লেট চেণ্ডেল আনিলোঁ আৰু। চেণ্ডেল আৰু কি দেখাম, এইটো ল তোৰ চেণ্ডেল। তাৰপিছত আব্বাৰ কাৰণে এটা লুঙ্গি, আৰু ভাইটিৰ কাৰণে একো অনা নাই। ভাইটি একচুৱেলি সেইদিনাখন আমাৰ ঘৰত গৈছিলে, তাৰপিছত মিষ্টাৰ কিবাকিবি লৈ দিলে, তাৰপিছত আম্মাই ক'লে আব্বাই ক'লে ভাইটি মানে হেৰি ভাইটিৰ কাৰণে একো নানিবলৈ, তাৰপিছত আনা নাই। এইটো আব্বাৰ লুঙ্গি, এইটো চাওক, এইটো আব্বাৰ লুঙ্গি লোৱা, এইটো আব্বাৰ লুঙ্গি। তাৰপিছত এইটো মিষ্টাৰে ল'লে, আৰু ট্ৰেক পেণ্ট লাগিডৰ পৰা, আৰু এইকেইটা মানে সেইকেইটাই আছিলে আমাৰ পৰিয়ালৰ কাৰণে, আৰু এইটো মিষ্টাৰৰ কাৰণে, মিষ্টাৰৰ ট্ৰেক পেণ্ট। তো এইকেইটাই আছিলে। তো ঠিক আছে, আজিলৈ ইমানেই। যদি আজি ব্লগটো চাই ভাল পালে তেতিয়াহ'লে প্লিজ প্লিজ লাইক কৰিব, আৰু যদি আমাৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্রাইব কৰি দিব। যে লগ পাম আৰু এটা মজাৰ ব্লগৰ সৈতে, তেতিয়ালৈকে ভালে থাকক, সুস্থ থাকক।